চেনেল প্ৰিয়ংকা বৰকলৈ পুনৰ এবাৰ স্বাগতম জনালোঁ। তো আপোনালোকক আজি এটা ফটো ভিডিঅ' দেখাম বুলি ভাবিছোঁ। মানে মোৰ জেঠাই ল'ৰা আৰু জেঠাই ছোৱালী বিয়া হৈ গ'ল, তো ব্লগ বনোৱা নহ'লে, সেইকাৰণে ভাবিছোঁ আপোনালোকক ফটোবোৰে দেখাওঁ। তো ফটোবোৰ চাই আপোনালোকে কেনেকুৱা পায় মোক জনাব কমেণ্ট কৰি। আশা কৰোঁ ভালেই পাব। ব্লগ বনোৱা নহ'লে বিশেষ কাৰণৰ বাবে কেনে ভাবিছোঁ, ফটোবোৰ মোৰ তাত আছে, বোৰো ভিডিঅ' বনাই সেইবোৰেই আপোনালোকৰ মাজত দেখাওঁ। যদি ভাল পায় তেন্তে লাইক কৰি দিব, কমেণ্ট কৰিব আৰু মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব। তেন্তে বলক ফটোবোৰে দেখাওঁ আপোনালোকক, আৰু আশা কৰিছোঁ আপোনালোক ভালেই আছে, ময়ো ভালেই আছোঁ। তো বলক ফটোবোৰে দেখাওঁ আপোনালোকক, বলক। Oh,